আজি দিনৰ হেলথ ডিপাৰ্টমেণ্টে বিটিআৰৰ বিটিচিত ফেইলাৰ বিটিচিৰ স্বাস্থ্য বিভাগত চৰম অৰাজকতা, মানে কম পইচাত কৰা মানুহ নহয়, কাৰণ পাৰ্চেণ্টেজ মানে কমিশ্যনটো অলপ বেছিকৈ লাগে। অদক্ষতাৰ অভিযোগ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দেৰ বিৰুদ্ধে। কোকৰাঝাৰৰ আৰ এন বি হাস্পতালত অস্বাস্থ্যকৰ অৱস্থা। ইয়াত যে মানুহে চিকিৎসালয় উপাৰ্জন যে কৰে, ফিউচাৰ জেনেৰেশ্যনৰ জন্ম দিয়ে, সেই ৰুমবিলাক মানে নগণ্য। ভেঁকুৰ ধৰা অস্ত্ৰোপচাৰ কক্ষত চলে ৰোগীৰ অস্ত্ৰোপচাৰ। এই বিটিআৰত আমাৰ যোনটো চিকিৎসা ব্যৱস্থা খুবেই পিছপৰা। পৰিৱেশ দেখি হতবাক পৰিষদীয় ষ্টেণ্ডিং কমিটি। না, আজি আজি যিটো প্ৰেক্টিকেল আমি দেখিলোঁ, তাৰমানে অপাৰেশ্যন কৰাৰ কাৰণে ইয়াত ভাল জেগা নাই। অপাৰেশ্যনটো এতিয়াতো ইমান বেয়া, ৰিক্স ল'ব অলপ ডক্টৰবিলাকৰ ওপৰতে টান হৈছে, কাৰণ ডক্টৰবিলাকক কমপ্লেইন দি আছে আমি এই ৰুমত যে অপাৰেশ্যন কৰে আমি জানো বুলি কৈ আছে। ইয়াৰ কাৰণে ডাইৰেক্টলি ডক্টৰবিলাকক মই ক্ৰিটিচাইজ কৰিব নোৱাৰিম, কাৰণ ৰুমটো বিৰাট বেয়া। বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই কৈ অহা শান্তিৰ নগৰী কোকৰাঝাৰত স্বাস্থ্য বিভাগৰ স্বৰূপ উদঙাইছে পৰিষদীয় ষ্টেণ্ডিং কমিটিয়ে। বিটিচিৰ বিভাগীয় ষ্টেণ্ডিং কমিটিৰ অধ্যক্ষ সঞ্জয় স্বৰ্গীয়াৰীৰ নেতৃত্বত সাতজনীয়া এটি দলে কোকৰাঝাৰ সদৰত থকা ৰূপনাথ ব্ৰহ্ম অসামৰিক চিকিৎসালয় পৰিদৰ্শন কৰি আশ্চৰ্য প্ৰকাশ কৰে। চিকিৎসালয়খনত পৰিলক্ষিত হোৱা বিভিন্ন বিসংগতি দেখি তীব্র অসন্তুষ্টি ব্যক্ত করে স্ট্যান্ডিং কমিটির সদস্যসকলে। এই বিটিআরত আমার যোনটো চিকিৎসা ব্যবস্থা খুবই পিছপৰা। যদি কোকৰাঝাৰ চিটিত এনেকুৱা যদি আজি সরকারি হস্পিটালত এই অবস্থা হয়, দুখীয়া রাইজর কি হব, মানে খুব দুখ লাগা কথা। কারণ কোকৰাঝাৰ সিভিল হস্পিটাল যদি এনেকুৱা হয়, আমাৰ চাৰিটা ডিষ্ট্ৰিক্ট পাঁচটা ডিষ্ট্ৰিক্টৰ চিভিল হস্পিটেলবিলাক বা চাব চেণ্টাৰবিলাক কেনেকৈ হ'ব, ইয়াতে এটা নমুনা আমি দেখা পাইছোঁ। চিকিৎসালয়খনৰ নাৰকীয় অৱস্থাৰ বাবে মূলতঃ স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য তথা বিজেপি পাৰিষদ অৰূপ কুমাৰ দেৰ অধ্যক্ষতাই দায়ী বুলি ষ্টেণ্ডিং কমিটিৰ সদস্যসকলে মত ব্যক্ত কৰিছে। মানে আচৰিত কথা, আজি আমাৰ এম ডাঙৰীয়া অৰূপ দে আছে, তেখেতে মানে ভাবিছিলোঁ আমি তেখেতে ভাল ধৰণে মেইনটেইন কৰিছে, কিন্তু যেনেকুৱা হ'ব লাগে হোৱা নাই। আৰু যদি এনেকুৱা হয় চৰকাৰী হস্পিটেলৰ অৱস্থা, ইয়াত বিশেষকৈ দুখীয়া ৰাইজ আহে, তো ভাল চিকিৎসা ক'ত হ'ব। চিকিৎসালয়খনৰ দুৰৱস্থা দেখি ষ্টেণ্ডিং কমিটিৰ প্ৰশ্ন, ইয়াত মানুহৰ চিকিৎসাই চলেনে? আজি দেখিলোঁ একে মানে ইয়াত যে মানুহে চিকিৎসালয় উপাৰ্জন যে কৰে, লেবাৰ ৰুমত যে আমাৰ যিবিলাক ফিউচাৰ জেনেৰেশ্যনৰ জন্ম দিয়ে, সেই ৰুমবিলাক মানে নগণ্য। আৰু মই এইটো ক'ব বিচাৰিছোঁ, আজিৰ দিনৰ হেলথ ডিপাৰ্টমেণ্টে বিটিআৰৰ বিটিচিত ফেইলাৰ ডিপাৰ্টমেণ্ট হিচাপে আমি গণ্য কৰিব লাগিব, কাৰণ তাত একো নাই, ইমান যে লেতেৰা আমি কেবিনত দেখিলোঁ। কিয়নো চিকিৎসালয়খনৰ কেবিন, অপাৰেশ্যন থিয়েটাৰ, কৰিডৰ আদি সকলোৰে অৱস্থা কদৰ্যময়। ষ্টেণ্ডিং কমিটিৰ সদস্য দনেশ্বৰ গয়াৰীৰ স্পষ্ট মন্তব্য, অভিভাৱক ঠিক নহ'লে তলৰ পৰ্যায়ত এনে দুৰ্গতি হ'বই। গাৰ্জেনে মোবাইলত বা প্ৰেছ মিডিয়াত উঠিব বিচাৰে, এই বাকী কৰ্মচাৰীবিলাকতো এনেকৈ হ'ব। ইমে কয় আমি যেতিয়া যাব হস্পিটেলত ঠিক ঠাকেই থাকিবা, আমি অহাৰ পিছত তহঁতে কি কৰিবা কৰা, আজি এই পৰিস্থিতিত আমাৰ হেলথ ডিপাৰ্টমেণ্টৰ প্ৰমোদ বৰুৰ প্ৰিয় পাত্ৰ অৰূপ কুমাৰ দেৰ অধীনত বিটিআৰ স্বাস্থ্য বিভাগত চলা অৰাজকতাৰ কথা নতুন নহয়। বহুতৰ দৃষ্টিত স্বাস্থ্য বিভাগৰ এইজন কাৰ্যবাহী সদস্য কেৱল কমিশ্যনৰ অংকত ব্যস্ত, মানে কম পইচাত কৰা মানুহ নহয়, কাৰণ পাৰ্চেণ্টেজ মানে কমিশ্যনটো অলপ বেছিকৈ লাগে। ইয়াৰ কাৰণে এই কৈছে যি জেগাত 20 লাখ 30 লাখৰ কথা, ইয়াত 1.5 কোটিৰ কথা কৈ আছে, কাৰণ কমিশ্যনটো তেখেতক মাথা লাগে। যাৰ বাবে স্বাস্থ্য বিভাগৰ উন্নয়নৰ নামত কোটি কোটি টকা খৰচ হৈছে, যদিও বিটিআৰ স্বাস্থ্য খণ্ডৰ অৱস্থা এতিয়াও পৰিমৰা হৈয়েই আছে। ব্যুৰ' ৰিপৰ্ট, এন বি নিউজ, কোকৰাঝাৰ।